নমস্কাৰ দৰ্শক সকল LibreOffice Writer প্ৰিন্টিং এণ্ড ভিউইং ডকুমেন্টছ সম্পৰ্কীয় কথন শিক্ষণলৈ আপোনাক স্বাগতম এই শিক্ষণত আমি শিকিম ডকুমেন্ট কেনেকৈ চোৱা হয় ডকুমেন্ট কেনেকৈ প্ৰিন্ট কৰা হয় আমি ইয়াত GNU Linux আমাৰ অপাৰেটিং সিস্টেম হিচাপে আৰু LibreOffice Suite version 334 ব্যৱহাৰ কৰিছো তেন্তে LibreOffice Writer বিভিন্ন ভিউইং অপশনছৰ বিষয়ে শিকি আমাৰ শিক্ষণ আৰম্ভ কৰা যাওক ৰাইটাৰত সাধাৰণতে বহুলভাৱে ব্যৱহৃত দুই প্ৰকাৰৰ ভিউইং অপশন আছে সেইবোৰ হৈছে ৱেব লেআউট আৰু প্ৰিণ্ট লেআউট প্ৰিণ্ট লেআউটে লেখাখিনি কেনেকৈ কি আকাৰে ছপা হৈ ওলাব সেইটো প্ৰদৰ্শন কৰে আৰু ৱেব লেআউটে লেখা এটা ৱেব ব্ৰাউজাৰত যিদৰে ওলাই সেই ধৰণে প্ৰদৰ্শন কৰে যেতিয়া আপুনি HTML ডকুমেন্ট এটা তৈয়াৰ কৰিব খোজে একেদৰে সেই ডকুমেন্টটো সম্পূৰ্ণ স্ক্ৰীন মোডত মাজত হালসলনি কৰিবৰ বাবে চাব বিচাৰে তেতিয়া ই প্ৰয়োজনীয় প্ৰিণ্ট লেআউট অপশনলৈ যাবলৈ ভিউ অপশনত ক্লিক কৰক আৰু তাৰ পিছত প্ৰিণ্ট লেআউটৰ অপশনত ক্লিক কৰক ৱেব লেআউটৰ অপশনলৈ যাবৰ বাবে মেনু বাৰত থকা ভিউত ক্লিক কৰক আৰু তাৰ পিছত ৱেব লেআউটত ক্লিক কৰক এই বিকল্পবোৰৰ বাহিৰেও কোনো এজনে লেখাখিনি সম্পূৰ্ণ স্ক্ৰীন মোডটো চাব পাৰে মেনু বাৰত থকা ভিউ অপশনত ক্লিক কৰক আৰু তাৰ পিছত ফুল স্ক্ৰীনত ক্লিক কৰক লেখাবোৰ হালসলনি কৰিবৰ কাৰণে একেদৰে প্ৰজেক্টৰ এটা প্ৰদৰ্শন কাৰ্যকৰী কৰিবৰ বাবে সম্পূৰ্ণ স্ক্ৰীন মোডটো প্ৰয়োজনীয় সম্পূৰ্ণ স্ক্ৰীন মোডৰ পৰা ওলাই আহিবলৈ কিবৰ্ডৰ এস্কেপ বুটামটো টিপিব লাগিব আমি দেখিম যে লেখাটোৱে সম্পূৰ্ণ স্ক্ৰীন মোডটো ত্যাগ কৰিছে এতিয়া ভিউ মেনুৰ প্ৰিণ্ট লেআউটত ক্লিক কৰো আহক আৰু আগবঢ়াৰ আগতে আমি ইনচাৰ্ট ম্যানুৱেল ব্ৰেক আৰু পেজ ব্ৰেক অপশন ব্যৱহাৰ কৰি এটা নতুন পাঠ বা পৃষ্ঠা সংলগ্ন কৰি লও আহক তাৰ পিছত OKত ক্লিক কৰক আমি ইয়াৰ বিষয়ে অন্য এটা প্ৰশিক্ষণত আৰু বেছিকৈ শিকিম লেখাখিনি চোৱাৰ অন্য এটা বিকল্প হ'ল জুম মেনু বাৰত থকা ভিউত ক্লিক কৰক আৰু তাৰ পিছত জুমত ক্লিক কৰক এতিয়া জুম এণ্ড ভিউ লেআউট নামৰ এটা ডায়লগ বাকচ ওলাই অহা দেখিবলৈ পাব ইয়াৰ শিৰোনাম কেইটা হ'ল জুম ফেক্টৰ আৰু ভিউ লেআউট জুম ফেক্টৰে বৰ্তমান লেখাটো আৰু তাৰ পিছত তেনেকুৱা ধৰণৰ অন্য লেখাবোৰো কেনেকৈ প্ৰদৰ্শিত হ'ব সেইখিনি উপাদান নিৰ্ধাৰণ কৰে ইয়াৰ প্ৰয়োজনীয় বিকল্পবোৰ আমি এটা এটাকে আলোচনা কৰিম অপ্টিমেল অপশনটো ক্লিক কৰিলে লেখাটোৰ সৰ্বশ্ৰেষ্ঠ অবয়ৱটো দেখা যাব ফিট উইডথ এণ্ড হাইট আকৃতিটোৱে লেখাখিনি পৃষ্ঠাটোৰ সম্পূৰ্ণ প্ৰস্থ আৰু উচ্চতা অনুযায়ী প্ৰদৰ্শন কৰে কোনো এটা লেখাৰ সৰহ সংখ্যক পৃষ্ঠাৰ সালসলনিকৰণ আৰু প্ৰদৰ্শন ই অতি সহজ কৰি তোলে পিছৰটো বিকল্প হৈছে ফিট টু উইডথ ই প্ৰস্থ অনুযায়ী পৃষ্ঠাটো প্ৰদৰ্শন কৰে পৃষ্ঠাটোৰ প্ৰকৃত অবয়ৱটো 100% প্ৰদৰ্শনে দাঙি ধৰে তাৰ পিছতে আছে আটাইতকৈ প্ৰয়োজনীয় প্ৰদৰ্শিত বিকল্প ভেৰিয়েবল ভেৰিয়েবলত আপুনি লেখাটো যি হিচাপতে চাব বিচাৰে সেই অনুপাতে ডাঙৰ সৰু উপাদানবোৰ বহুৱাই লব পাৰে উদাহৰণ স্বৰূপে আমি ভেৰিয়েবলৰ কাষত থকা ঠাইখিনিত 75% লিখিলো আৰু তাৰ পিছত OKত ক্লিক কৰিলো এইদৰে লেখাখিনি চাবৰ বাবে আৰু সালসলনি কৰিবৰ বাবে আপোনাৰ প্ৰয়োজন আৰু সুবিধা অনুসৰি সৰু ডাঙৰ কৰা উপাদানবোৰ বহুৱাই লব পাৰে ডায়লগ বাকচটোত থকা অন্য এটা বৈশিষ্ট্য হ'ল ভিউ লেআউট ভিউ লেআউট বিকল্পটো মাত্ৰ লেখনিৰ বাবেহে এটা লেখা বিভিন্ন ভিউ লেআউট সজ্জাত সৰু ডাঙৰ কৰা ৰাশিবোৰ হ্ৰাস বৃদ্ধি কৰিলে তাৰ ওপৰত কেনেকুৱা প্ৰভাৱ পৰে সেইটো চাবলৈ ইয়াৰ ব্যৱহাৰ কৰা হয় ইয়াৰ অন্য কিছুমান বিকল্প অটোমেটিক আৰু সিঙ্গল পেজ আছে যিবোৰ পৃষ্ঠাবোৰ ক্ৰমান্বয়ে এটাৰ কাষত আনটো আৰু এটাৰ তলত আনটো প্ৰদৰ্শন কৰিবৰ কাৰণে ব্যৱহাৰ হয় উদাহৰণ স্বৰূপে যদি আমি জুম ফেক্টৰ বিকল্পটো অন্তৰ্গত ফিট উইডথ এণ্ড হাইট বিকল্পটো নিৰ্বাচন কৰো তাৰ পিছত ভিউ লেআউটৰ অন্তৰ্গত সিঙ্গল পেজত ক্লিক কৰো আৰু অৱশেষত OKত ক্লিক কৰো তেতিয়া পৃষ্ঠাবোৰ এটাৰ তলত আনটোকৈ থকা দেখিবলৈ পাম এতিয়া অটোমেটিক অপশনত ক্লিক কৰক আৰু তাৰ পিছত OK বুটামত ক্লিক কৰক দেখা পাব যে পৃষ্ঠাবোৰ এটাৰ কাষত আনটোকৈ প্ৰদৰ্শিত হৈছে ৰাইটাৰৰ ষ্টেটাছ বাৰত থকা নিয়ন্ত্ৰক তিনিটাইও আমাৰ লেখাখিনি সৰু ডাঙৰ তথা প্ৰদৰ্শিত অবয়ৱকেইটা সালসলনি কৰিবলৈ অনুমতি দিয়ে
ভিউ লেআউট আইকনবোৰ বাওঁফালৰ পৰা সোঁফাললৈ এনে ধৰণৰ সিঙ্গল কলাম মোড, ভিউ মোড, উইথ পেজেছ, সাইড বাই সাইড আৰু বুক মোড। আমি জুম স্লাইডৰডাল সোঁফালে টানি আনিও এটা পৃষ্ঠালৈ জুম কৰিব পাৰো আৰু বাওঁফালে টানি আনি বহুতো পৃষ্ঠা চাব পাৰো। লিবাৰঅফিছ ৰাইটাৰত প্ৰিণ্টিংৰ বিষয় শিকাৰ আগতে পেজ প্ৰিভিউৰ বিষয়ে কিছু শিকো আহক। ফাইলত ক্লিক কৰি পেজ প্ৰিভিউত ক্লিক কৰক। যেতিয়া আপুনি বৰ্তমান পৃষ্ঠাটো পেজ প্ৰিভিউ মোডত ৰাখিব তেতিয়া পেজ প্ৰিভিউ বাৰডাল ওলাব। এইটোৱে লেখাখিনি ছপা হলে কেনেকুৱা আকাৰত ওলাব সেইটো সাধাৰণতে দেখুৱায়। আপুনি আমাৰ resume.odt ফাইলটোৰ অৱয়বটো চাব পাৰে। প্ৰিভিউ পেজটোৰ টুলবাৰত বিভিন্ন নিয়ন্ত্ৰক বিকল্প আছে। তাত থকা বিকল্পবোৰ হ'ল জুম ইন, জুম আউট, নেক্সট পেজ, প্ৰিভিয়াছ পেজ আৰু প্ৰিণ্ট। লিবাৰঅফিছ ৰাইটাৰত লেখাবোৰ কেনেকৈ প্ৰদৰ্শিত কৰে লগতে পেজ প্ৰিভিউ শিকাৰ পিছত আমি এতিয়া লিবাৰঅফিছ ৰাইটাৰত প্ৰিণ্টাৰৰ বৈশিষ্ট্যবোৰৰ বিষয়ে শিকিম। সাধাৰণ ভাষাত প্ৰিণ্টাৰ হৈছে লেখাবোৰৰ প্ৰকাশ কৰিবৰ কাৰণে ব্যৱহাৰ কৰা এটা আউটপুট ডিভাইচ। আমি এতিয়া প্ৰিণ্টাৰৰ বিভিন্ন বিকল্পবোৰলৈ কেনেকৈ যাব পাৰি তাৰে বিষয়ে চাম। টুলছত ক্লিক কৰক, তাৰ পিছত অপশ্যনছত ক্লিক কৰক। লিবাৰঅফিছ ৰাইটাৰৰ কাষত কাৰ চিনডালত ক্লিক কৰক আৰু শেষত প্ৰিণ্টত ক্লিক কৰক। পৰ্দাত বিভিন্ন বিকল্প সহ এটা ডায়লগ বাকচ ওলাব যিবোৰ আপুনি বাছিব লাগে। তেন্তে আমি স্বয়ংক্ৰিয় বিকল্পখিনি ৰাখি OKত ক্লিক কৰিম। এতিয়া গোটেই লেখাখিনি পোনপটীয়াকৈ ছপা কৰিবলৈ টুলবাৰত থকা প্ৰিণ্ট the directory আইকনটোত ক্লিক কৰক। ইয়াক কুইক প্ৰিণ্টিং বুলি জনা যায়। আপুনি প্ৰিণ্ট অপশ্যনটোৰ স্বয়ংক্ৰিয় সজ্জাটো সলনি কৰি ছপাবলগীয়া লেখাটোৰ ওপৰত আৰু অধিক নিয়ন্ত্ৰণ কৰিব পাৰে। মেনুবাৰত থকা ফাইল মেনুত ক্লিক কৰি প্ৰিণ্টত ক্লিক কৰক। পৰ্দাত প্ৰিণ্ট ডায়লগ বাকচটো ওলাব। আমি ইয়াত জেনাৰেল টেবৰ জেনেৰিক প্ৰিণ্টাৰ অপশ্যনটো বাছি লম। অল পেজেছ অপশ্যনটো গোটেই লেখাটোৰ সকলো পৃষ্ঠা ছপাবৰ বাবে। নিৰ্দিষ্ট পৰিসৰৰ মাজত ছপাব বিচাৰিলে পেজেছ অপশ্যনটো বাছি লৈ তাত থকা খালী ঠাইখিনিত পৰিসৰটো দি দিব। যেনে আমি 1-3 লিখিলো তেতিয়া ই গোটেই ডকুমেণ্টটোৰ প্ৰথম 3টা পৃষ্ঠাহে ছপা কৰিব। যদি আপুনি ডকুমেণ্টটোৰ কেইবাটাও কপি ছপাব বিচাৰে তেন্তে নাম্বাৰ অফ কপিছৰ খালী ঠাইখিনিত সংখ্যাটো বহুৱাই দিয়ক। ধৰক আমি ইয়াত 2 লিখিলো। এতিয়া ডায়লগ বাকচটোৰ অপশ্যনছ টেবত ক্লিক কৰো আহক। বিভিন্ন বিকল্প থকা এখন তালিকা পৰ্দাত ওলাব যৰ পৰা আপুনি ডকুমেণ্টটো ছপাবৰ বাবে বাছনি কৰিব লাগে। আমি প্ৰিণ্ট ইন ৰিভাৰ্ছ পেজ অৰ্ডাৰ নামৰ এটা চেক বাকচ দেখিছো। এই অপশ্যনটোৱে সৰহ সংখ্যক আউটপুট সংগ্ৰহ কৰাটো সহজ কৰি তোলে। তেন্তে চেক বাকচৰ বিপৰীতে ক্লিক কৰক। এতিয়া প্ৰিণ্ট বুটামত ক্লিক কৰক। ইয়াৰ উপৰি আপুনি আপোনাৰ PDF ডকুমেণ্ট এটাও ছপাই ল'ব পাৰে। আমি ইতিমধ্যে কেনেকৈ এটা .odt লেখা .pdf লেখালৈ পৰিৱৰ্তন কৰে সেইটো দেখিছো। যিহেতু আমি ইতিমধ্যে ডেস্কটপত PDF ফাইলটো সংৰক্ষণ কৰিছো আমি ফাইলটোত দুবাৰ ক্লিক কৰিম। এতিয়া ফাইলত ক্লিক কৰক তাৰ পিছত প্ৰিণ্টত ক্লিক কৰক। আমি স্বয়ংক্ৰিয় সজ্জাটো ৰাখি থওঁ আৰু প্ৰিণ্ট প্ৰিভিউ বুটামত ক্লিক কৰো। আপুনি ফাইলটোৰ অৱয়বটো পৰ্দাত দেখিব। এতিয়া পৃষ্ঠাটো ছপাবৰ কাৰণে প্ৰিভিউ পেজত থকা প্ৰিণ্ট দিছ ডকুমেণ্ট আইকনটোত ক্লিক কৰক। ইয়াতে লিবাৰঅফিছ ৰাইটাৰ কথোপকথন প্ৰশিক্ষণৰ পৰাই সামৰণি পৰিছে। সংক্ষেপে আমি শিকিলো ডকুমেণ্ট কেনেকৈ চোৱা হয়, ডকুমেণ্ট কেনেকৈ ছপা কৰা হয়, বিস্তাৰিত নিৰ্দেশাৱলী, ৰাইটাৰত This is LibreOffice Writer বুলি লিখক। লেখাটোৰ সম্পূৰ্ণ অৱয়বটো পাবৰ কাৰণে ফুল স্ক্ৰীন বিকল্প ব্যৱহাৰ কৰক। লেখাটোৰ অপ্টিমেল আৰু ভেৰিয়েবল অৱয়ব পাবৰ কাৰণে জুম অপশ্যন ব্যৱহাৰ কৰক। ভেৰিয়েবল ৰাখিটো 50% দিয়ক আৰু তাৰ পিছত লেখাটো চাওক। লেখাটোৰ পেজ প্ৰিভিউটো এবাৰ চাই লওক আৰু পৃষ্ঠাৰ সীমা থকাকৈ দুটা কপি ছপা কৰক। তলৰ সংযোগত থকা ভিডিঅটো চাওক। কথন শিক্ষণ প্ৰকল্পৰ সাৰাংশ ইয়াত আছে।
যদি আপোনাৰ বেণ্ডউইথ ভাল নহয় তেনেহলে ইয়াক ডাউনলোড কৰি চাব পাৰে কথন শিক্ষণ প্ৰকল্পৰ দলটিয়ে কথন শিক্ষণ সহায়িকাৰে কৰ্মশালা আদি অনুষ্ঠিত কৰে অনলাইন পৰীক্ষাত উত্তীৰ্ণ হোৱা সকলক প্ৰমাণপত্ৰ প্ৰদান কৰে অধিক জানিবৰ বাবে অনুগ্ৰহ কৰি contact@spoken-tutorial.org এই ঠিকনাত লিখক কথন শিক্ষণ প্ৰকল্প টক টু এ টিচাৰ প্ৰকল্পৰ এটা অংগ ইয়াক নেশ্যনেল মিছন অন এডুকেশ্যন থ্ৰু আইচিটি এমএচআৰডি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই পৃষ্ঠপোষকতা আগবঢ়াইছে এই মিছন সম্পৰ্কত অধিক তথ্য spoken-tutorial.org/nmeict-intro ৱেবছাইটত পোৱা যাব এই শিক্ষণ সহায়িকা আগবঢ়ালে মৌচম শৰ্মায়ে আৰু এয়া হৈছে মৌচুমী মেধি ধন্যবাদ